মাৰোৱাৰী যুৱ মঞ্চ উত্তৰ লক্ষিমপুৰ শাখা আৰু মাৰোৱাৰী যুৱ মঞ্চ উত্তৰ লক্ষিমপুৰ প্ৰগতি শাখাৰ উদ্যোগত বিনামূলীয়া কৃত্ৰিম হাত ভৰি আৰু কেলিপাৰ স্থাপনৰ শিবিৰ অনুষ্ঠিত কৰা হয়। সক্ষম নামেৰে নামকৰণ কৰি মাৰোৱাৰী যুৱ মঞ্চে বিগত 6 অক্টোবৰৰ পৰা আয়োজন কৰা এই শিবিৰৰ দেওবাৰে সফল সামৰণি কৰে। সামৰণি অনুষ্ঠানত উপস্থিত থাকে লক্ষিমপুৰ জিলাৰ আয়ুক্ত সুমতি সত্তৱান, লক্ষিমপুৰ শাখাৰ সভাপতি মায়ংক ঝাৱাৰ, কনভেনাৰ আৰৱ লাখুটীয়া, ডিম্পি পাৰিক, পূৰ্বোত্তৰ উপসভাপতি প্ৰদীপ ৰাঠী, লক্ষিমপুৰ মণ্ডলৰ মনোজ ভৰদ্বাজৰ লগতে কেইবাজনো ব্যক্তি। তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা এই অনুষ্ঠানত মুঠ 80 জন বিশেষভাৱে সক্ষম লোকক বিনামূলীয়া হাত ভৰি আৰু কেলিপাৰ স্থাপন কৰা হয়। ইন টোটেল নাম্বাৰ অফ লিম্পছত যদি কথা পাতোঁ, আমাৰ আজি কেম্পটো টোটেল 103 লিম্পছ আমি ইনষ্টল কৰিব পাৰিছোঁ। আমাৰ টোটেল ৰেজিষ্ট্ৰেশ্যনটো প্ৰায় 120 আহিছিলে, কিন্তু কিছুমান হাত বা ভৰি বেকা হোৱাৰ কাৰণে তেখেতলোকক আমাৰ টেকনিচিয়ানে ৰিজেক্ট কৰিবলগীয়া হৈছে আৰু ইন টোটেল আমাৰ 103টা লিম্পছ ইনষ্টলেশ্যন হৈছে। লখিমপুৰ জিলাৰ বাহিৰে আমি চাইছোঁ যে বিশ্বনাথ জিলাৰ পৰা আহিছিলে কেইবাগৰাকী মানুহ আৰু ধেমাজিৰ পৰা আহিছিলে আৰু লখিমপুৰ জিলাৰ আণ্ডাৰত আমাৰ গুণাহুটি, ঢকুৱাখানা, ঘিলামৰা, মাজুলীৰ পৰা আমাৰ বেনিফিচিয়াৰী যিটো কেম্পত আহিছিলে। টোটেল মানুহ যিখিনি বেনিফিচিয়াৰী আছে সিহঁতি, যদি নাম্বাৰ অফ বেনিফিচিয়াৰীৰ কথা পাতোঁ, আমাৰ টোটেল প্ৰায় 79-80 মানুহ আমাৰ বেনিফিচিয়াৰী হৈছে। কাৰোবাৰ এটা ভৰি নাই, কাৰোবাৰ দুটা ভৰি নাই, কাৰোবাৰ দুটা হাত নাই। ইন টোটেল আমি যদি কথা পাতোঁ 103 লিম্পছ হৈছে। এইটো আমাৰ লখিমপুৰ মাৰোৱাৰী যুৱ মঞ্চৰ চতুৰ্থ কেম্প আছে। ইয়াৰ আগতো আমি 2003, 2006 আৰু 2013 চনত আমি কেম্প পাতিছিলোঁ। এইবাৰ আমাৰ ফাৰ্ষ্ট টাইম আমাৰ টেকনিকেল টীমে এটা নতুন বস্তু লৈ আহিছে, মেকানিকেল হেণ্ড। মেকানিকেল হেণ্ড হৈ গ'ল যিটো বেনিফিচিয়াৰী এডোখৰ পৰা এলব' তলৰ পৰা যদি অলপ হাত আছে তেখেতলোকক আমি মেকানিকেল হেণ্ড লগোৱা হৈছে। এইটো অ'পেন মাৰ্কেটত এটা কষ্টলি বস্তু আছে, কিন্তু আমাৰ ট্ৰাষ্টৰ জৰিয়তে আমি এইটো খুব এটা কনচেশ্যনেল ৰেটত পাইছোঁ আৰু আমি লখিমপুৰ কেম্পত আমি 7 জন মানুহক মেকানিকেল হেণ্ড লগাব সক্ষম হৈছোঁ। তেখেতে এতিয়া এই 3টা আঙুলি, তেখেতৰ যোনটো আৰ্টিফিচিয়েল হেণ্ড আছে, এই 3টা আঙুলি দি সৰু মোৰা কাম, আপোনাৰ পানী খাব পাৰে, তেখেতলোকে কিবা লেখা যদি প্ৰেক্টিছ কৰে লিখিব পাৰে, এইখিনি তেখেতে মেকানিকেল হেণ্ডৰ জৰিয়তে কৰিব পাৰে। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।